Hey dosto, welcome to my second channel Dimpu's Vlog. Hey dosto, welcome back to my second channel Dimpu Vlogs. Sorry, আজি মই ডিম্পু দা এনে ভয়েসটো অকণমান নকল কৰিব চেষ্টা কৰিছোঁ, কাৰণ ডিম্পু দাৰটো অসমত এজন ফেমাছ ইউটিউবাৰ হিচাপে জনাজাত। আজি 22 মাৰ্চ দেওবাৰ, আজিতো কোনো ভাৰতৰ নাগৰিকক মানে দেশৰ প্ৰধানমন্ত্ৰীয়ে কৈ দিছে যে কি ওলাই নাযাবৰ কাৰণে, সেইকাৰণে ময়ো ওলাই যোৱা নাই, সেইকাৰণে অকলে নিজান ঠাইত অলপ ওলাই আহিলোঁ। এতিয়া 5 বেলা টাইম হৈছে, গতিকে ওলাই আহিলোঁ অলপ। তো আজি মই ভিডিঅ'টো ডিম্পু দাৰ পৰা অলপ বহুত অনুপ্ৰেৰণা পাই ইউটিউব চেনেলটো খুলিছোঁ, সেইকাৰণে ডিম্পু দা অলপ থোৰা নকল কৰিব চেষ্টা কৰিছোঁ। চৰি ডিম্পু দা, অলপ যদি ভুল হয় বেয়া নাপাব। কোনখন মানে মানে মূল টপিকটো হ'ল কৰোণা। কৰোণা চাইনাত সৃষ্টি হোৱা এটা ভাইৰাছ যি নেকি দেশ নালাগে গোটেই ৱৰ্ল্ডত খলকনি সৃষ্টি কৰি দিছে। খলকনি এতিয়া খলকনি বুলিয়ে ক'ব লাগিব, এতিয়া খলকনি সৃষ্টি লগাই দিছে ভয়াৱহৰ। এতিয়া মানুহে দেশৰ আমাৰ ভাৰততে ক'বলৈ গ'লে ক'লেও মানুহে ওলাই যাব পৰাটো দূৰৈৰ কথা। এতিয়া ওলাই গ'লেতো পুলিচে বহুত প্ৰটেকশ্যন দিছে, আজি ওলাই গ'লেও কিয় ওলাবলগীয়া হৈছে সেইটোৰ ওপৰত পুলিচে সোধপোছ কৰিছে। আৰু ওলাই যাব নালাগে কোনো, ওলাই যোৱাৰ ক্ষেত্ৰত আপোনালোকে সাৱধানতা মেইনটেইন কৰক। মানে যদি যাবলগীয়া হয় আপোনালোকে একদম মাস্ক পৰিধান কৰি যোৱাটো বাধ্যতামূলক। আপোনাৰ নিজৰ দেহৰ প্ৰতি যদি আপুনি অলপ হ'লেও গুৰুত্ব দিয়ে তেতিয়াহ'লে মাস্ক পৰিধান কৰি যাব। আৰু এতিয়া মূল কথাটো হ'ল, আমাৰ অসমত বহুতো ডেকা প্ৰজন্মৰ লগতে বহুতো বৃদ্ধ হওক যিয়ে নহওক ব্ৰইলাৰ মাংস কাটে কিছুমানে, আৰু মাংস বিক্ৰী কৰে বা ব্ৰইলাৰ পোহে, সেইকাৰণে তেওঁলোকৰ বহুত অসুবিধা হৈছে। এতিয়া ব্ৰইলাৰ কিনিবলৈ বহুত এতিয়া সস্তা হৈ গৈছে, 30 টকা কিছুমান 50 টকা কেজি হৈ গৈছে। সেই ক্ষেত্ৰততো ব্ৰইলাৰ যিসকলে বিক্ৰী কৰে বা ব্ৰইলাৰ পুহিছে তেওঁলোকৰ বহুত অসুবিধাৰ সৃষ্টি হৈ গৈছে, সেইকাৰণে বেপাৰীসকলৰ বহুত অসুবিধা হৈছে। এতিয়া চাইনাই এইটো সৃষ্টি কৰি দিলে, কি খাই সিহঁতি বহুত আমাৰ দেশলৈকে আমাৰ প্ৰভাৱ পেলাইছিলে। সিহঁতিতো আগতে যিকোনো এটা বস্তু বনালে বহুত দিন নিটিকে, এইটো কিন্তু ভাইৰাছটো কিন্তু বহুত দিন টিকিবলগীয়া এটা সৃষ্টি কৰিছে। চাইনাক এতিয়া মানিবলগীয়া, কি খাও তহঁতে, আমাৰ দেশৰ লগতে বেলেগ বেলেগ ইটালীত কি হৈ গৈছে, এদি খাই কি। ইটালী হৈছে ভাৰততকৈ বহুতো উন্নতমানৰ দেশ, যিখন দেশত কৰোণা ৰোগে এতিয়া আক্ৰান্ত হৈছে। কৰোণা ৰোগত আক্ৰান্ত হোৱাৰ ফলত চিকিৎসালয়ত জেগা নাই, ঠাই মানুহবোৰ ক'ত দৌৰিছে কি কৰিছে বেমাৰ ক্ষেত্ৰত, এই ভিডিঅ'টো মই অলপ দেখাব চেষ্টা কৰিম। আমাৰ যদি ভাৰতত এনেকুৱা অৱস্থা হ'বলগীয়া হয় কেনেকুৱা হ'ব পাৰে, তো এনেকুৱা হ'বলৈ নহ'বৰ কাৰণে আপোনালোকে যিমান পাৰে আপোনালোকৰ হাতবোৰ পৰিষ্কাৰ পৰিচ্ছন্নে ৰাখক, 10-20 মিনিটৰ মূৰে মূৰে হাতখন ধুৱক, মুখ ধুৱক, হেণ্ড ৱাছ ইউজ কৰক, আৰু মাস্ক পৰিধান কৰিব। জয় অসম।